Hey guys, welcome back to my another video. This video actually আমাৰ ইয়াত বানপানী কেনেকুৱা হৈছিল মানে আমাৰ বিলাসীপাৰা তো আপোনাক মই দেখুৱাই আছো ফুল ভিডিওটো actually আগতে কৰিছিলো কিন্তু মানে আপলোড দিব পৰা নাই মোৰ গা ভাল নাছিলে তো এতিয়া ভিডিওটো আপলোড সো চাই ক'ব কেনেকুৱা হয় সো লেটস ষ্টাৰ্ট দ্য ভিডিও গাইস বম পানী সো গাইস বম পানী হৈছে এই আমাৰ ডাইটিভি গাই লগত আছে ডাইটিভি আমি পুৰা অলপ পানী চাই মানে পুৰা এফালে চাৰিওফালে পানী হেলমেট পিন্ধা নাই কাৰণ আজি উপায় নাই আজি হেলমেট চেলমেট নাই মইতো বাইকো ওলাব পৰা নাই পানী হৈ গৈছে মানে বানপানী দি মোৰ বাইক উৰাই আহিছে আজি অলপ টেষ্ট ড্ৰাইভ কৰি আহোঁ আমি অলপ বাইকৰো এই আমাৰ পিছফালে আহিছে আমাৰ সাগৰ পাছফালে আছে আমাৰ হিমুদা চাওক না চাৰিওফালে পুৰা একদম পানী এই চাওক আপোনালোকক এতিয়া ডেঞ্জাৰাছ অলপ ধাৰ দেখাব ধাৰ দেখাওঁ য'ত every year more পুরা তো every year মানে মানুহ মৰে সেই জায়গাত লৈ যায় আপোনাৰ পুৰা ধাৰ পুৰা আছে ৰাস্তা ভাঙি যায় কেতিয়াবা কিবা ভাঙিছে নাজানো বাট ৰাস্তা পুৰা একদম পানী আছে বুলি কৈছে মানে চাইডে বাইডে ধাৰ আছে দেখুৱাই আছে আপোনাৰ ভাঙি গ'ল ধাল চাওক গাইজ পুৰা মাছো মাৰি আছে মানুহ বেয়া ধাৰ হৈ আছে পানী চাওক পুৰা একদম ক্লিয়াৰ হৈ গৈছে পানী বহুত ঠাইত পুৰা পানী খালে গাইজ ধাৰ চাওক পানী গাইজ এইটো চাওক এইটো জাস্ট লাইক বিজয় এইটো ইয়াৰ নিচিনা হয় এইটো ইয়াৰ নিচিনা পুৰা মাৰ্বল টাইপ পুৰা ঢাল দেখিলোঁ আপোনালোকক দেখুৱালোঁ এতিয়া গাইজ বানপানীত লৈ যাম আপোনালোকক এতিয়া অলপ বানপানী চাই মানে ক'ত ক'ত কেনেকুৱা বানপানী হৈ আছে এতিয়া গাইজ ৰিলছ কৰিম আমি ৰিলছ কৰাম কি মানে ৰিলছ বনাই এখন বানপানীৰ চাই আহোঁ এতিয়া কোনফালে কিমান পানী হৈছে আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো চাই থাকিব ভাল পাব গাইজ আমি আমাৰ বিলাসীপাৰাৰ মানে টাউনৰ ভিতৰত চাম পানী চাওক চাৰিওফালে পানী একদম চিটি পুৰা পানী গাইজ এইটো চাইড পানী চাওক ন গাইজ এতিয়া আমি অফ ৰোডিং কৰিম এতিয়া গাইজ এতিয়া অফ ৰোডিং হ'ব মানে আমাৰ ডাইৰেক্টলি গাইজ অফ ৰোডিং হ'ব নামি যা মই বাইক আনা নাই ক'ত যাবি নামি যায় আগত গাইজ আমাৰ ডাইটিভি গাইক বোলে শ্বৰ্ট এটা বনাই দিব লাগে তো শ্বৰ্ট বনাব আহি আছোঁ এই আপোনাৰ ফ্ৰণ্টত চাওক সেই গাড়ীখিনিলৈকে যাওঁ তাৰপিছত আহি আছে অফৰোডিং চাওক গাইজ पानी सब लगाए
আণ্ডাৰ ৱাটাৰ শ্বট দেখাই আছোঁ। আণ্ডাৰ ৱাটাৰ শ্বট আমাৰ ডায়েৰী বেগ এটা মই আণ্ডাৰ ৱাটাৰ শ্বট লৈ দি আছোঁ। আণ্ডাৰ ৱাটাৰ শ্বট গাইজ ভিডিঅ'টো এণ্ড কৰিম আৰু লাষ্ট অকণমান পানী আছে আপোনাক দেখাই আছোঁ আৰু পানীত নোলাব চবেই ভালকৈ থাকক আৰু এতিয়া ভিডিঅ'টো চাই থাকক আপুনি দেখাই আছোঁ এতিয়া পানী চাওক এতিয়া আমাৰ কলেজ ৰোডৰ মানে বিশ্বন নালা নে কিবা বুলি কয় পাব্লিক স্কুলৰ ইফালে হয় পানী ৰাতিপুৱা বোলে পানী বেছিকৈ আছিল আমাৰ ডায়েৰী বেগ আহি গ'লে মৰ্ণিং আহিছিল মানে সি এতিয়া ঘৰ গৈ আছোঁ গাইজ ভিডিঅ'টো চাব ভাল পালে লাইক কমেণ্ট কৰি দিব আকৌ নতুন ক'ৰবাত পানী হ'লে দেখুৱাই দিম বাৰু আৰু নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এণ্ড চবেই ভালকৈ থাকক পানীত বেছি নোলাব এণ্ড থেংক ইউ জয় অসম।